এটা ভোটার আছে 1200 অসমৰ কোত আছে এই গাঁওখন 1200 ভোটার থকা তেজপুৰৰ এখন গাঁও নিৰ্বাচনৰ পূৰ্বে আহিছে সৰসালৈ ৰঙাপৰা বিধানসভা সমষ্টিৰ নেপালী পাম নামৰ গাঁওখনত আছে একেটা পৰিয়ালৰ 1200 ভোটার প্ৰতিগৰাকী প্ৰাৰ্থীৰে নিৰ্বাচনৰ সময়ত লক্ষ্য স্থিৰ থাকে এই নেপালী পাম গাঁওখনত কিয়নো গাঁওখনত থকা 1200 গৰাকী ভোটার একেটা পৰিয়ালৰে 300টা পৰিয়ালৰে গঢ় লোৱা গাঁওখনৰ মুঠ জনসংখ্যা 2500 যদিও ভোটারৰ সংখ্যা হৈছে 1200 গৰাকী हम लोग को भाई बहन तो बोल नहीं सकेगा 8000 से अधिक हम लोग का जनसंख्या है वोट हम लोग का 1200 भी अधिक है हम लोग सब भूटा रहे 1200 भी अधिक वोट लेकिन हम लोग का सरकार का सुविधा कुछ भी नहीं मिला है सरकार का सुविधा तो हम लोग तो देखा भी नहीं है सरकारी सुविधा तो हमारे यहाँ तो कुआ पानी कुआऊ पुआ नहीं हमारे यहाँ दमकल एटाऊ पुआ नहीं ट्यूब निजर निजर घर ट्यूबवेल लगाए हम पानी खाऊँ किसान घर ट्यूबवेल आसे 5-6 घर পরিয়ালে পানি খাই আমাৰ ৰাঙাপাড়া সমষ্টিপুৰে গাঁওখনৰ প্ৰয়াত ৰণ বাহাদুৰ থাপা নামৰ লোকজনৰে সতি সন্ততি সকলো আবাহী এই গাঁওখনৰ ৰণ বাহাদুৰ থাপাই বিবাহ কৰোৱা 5গৰাকী পত্নীৰ আছিল 12জন পুত্ৰ সন্তান আৰু 10গৰাকী কন্যা কালক্ৰমত ৰণ বাহাদুৰ থাপাৰ পৰিয়ালটো বিস্তাৰিত হয় এক বৃহৎ পৰিসৰলৈ লাহে লাহে পৰিয়ালটোৰ নাতি নাতিনীৰে ভৰি পৰে গাঁওখন আৰু বৰ্তমান গাঁওখনত ৰণ বাহাদুৰ থাপাৰ পৰিয়ালৰ লোকেই বসতি কৰি আছে আনকি পুত্ৰ লগতে জি জোৱাইকো নিজৰ গাঁৱত সংস্থাপিত কৰি ৰণ বাহাদুৰ থাপাই গঢ়িছিল এই বৃহৎ গাঁওখন বিকম এম কম লৈকে পঢ়িছে নাই এতিয়ালৈকে চৰকাৰী চাকৰি এজনো নাই আমাৰ পৰিয়ালত নাই পোৱা নাই পোৱা একো চৰকাৰৰ ফালৰ পৰা আমাৰ একো পোৱা নাই ভোট দিছো একো পোৱা নাই ভোট দিছো প্ৰতিটো নিৰ্বাচনতে ৰঙাপৰাৰ এই নেপালী পাম গাঁওখনে বিশেষ গুৰুত্ব লাভ কৰি আহিছে এইবাৰো প্ৰতিগৰাকী লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ চকু আছে এই গাঁওখনত ভোট বিচাৰি সকলোৱে আহে যদিও উন্নয়নৰ সময়ত সকলোৱে পিছি দিয়াৰ অভিযোগ উত্থাপিত হৈ আহিছে গাঁওখনত গতিকে গাঁওখনৰ 1200 ভোটাৰে কাক ভোট দিব তালৈ লক্ষ্য ৰাখিছে লোকসভা নিৰ্বাচনৰ প্ৰতিগৰাকী প্ৰাৰ্থীয়ে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পৰিয়াল এটা ভোটাৰ আছে 1200 অসমৰ ক'ত আছে এই গাঁওখন 1200 ভোটাৰ থকা তেজপুৰৰ এখন গাঁও নিৰ্বাচনৰ পূৰ্বে আহিছে সৰসালৈ ৰঙাপৰা বিধানসভা সমষ্টিৰ নেপালী পাম নামৰ গাঁওখনত আছে একেটা পৰিয়ালৰ 1200 ভোটাৰ প্ৰতিগৰাকী প্ৰাৰ্থীৰে নিৰ্বাচনৰ সময়ত লক্ষ্য স্থিৰ থাকে এই নেপালী পাম গাঁওখনত কিয়নো গাঁওখনত থকা 1200 গৰাকী ভোটাৰ একেটা পৰিয়ালৰে 300টা পৰিয়ালৰে গঢ় লোৱা গাঁওখনৰ মুঠ জনসংখ্যা 2500 যদিও ভোটাৰৰ সংখ্যা হৈছে 1200 গৰাকী हम लोग को भाई बहन तो बोल नहीं सकेगा 8000 से अधिक हम लोग का जनसंख्या है वोट हम लोग का 1200 भी अधिक है हम लोग सब भूटा रहे 1200 भी अधिक वोट लेकिन हम लोग का सरकार का सुविधा कुछ भी नहीं मिला है सरकार का सुविधा तो हम लोग तो देखा भी नहीं है सरकारी सुविधा तो हमारे यहाँ तो कुआ पानी कुआ पुआ नहीं हमारे यहाँ दमकल एटाउ पुआ नहीं ट्यूब निजर निजर घर ट्यूबवेल लगाए हम पानी खाऊँ किसान घर ट्यूबवेल आसे 5-6 घर পৰিয়ালে পানী খায় আমাৰ ৰাঙাপাড়া সমষ্টিপুৰে গাঁওখনৰ প্ৰয়াত ৰণ বাহাদুৰ থাপা নামৰ লোকজনৰে সতি সন্ততি সকলো আবাসী এই গাঁওখনৰ ৰণ বাহাদুৰ থাপাই বিবাহ কৰোৱা 5গৰাকী পত্নীৰ আছিল 12জন পুত্ৰ সন্তান আৰু 10গৰাকী কন্যা কালক্ৰমত ৰণ বাহাদুৰ থাপাৰ পৰিয়ালটো বিস্তাৰিত হয় এক বৃহৎ পৰিসৰলৈ লাহে লাহে পৰিয়ালটোৰ নাতি নাতিনীৰে ভৰি পৰে গাঁওখন আৰু বৰ্তমান গাঁওখনত ৰণ বাহাদুৰ থাপাৰ পৰিয়ালৰ লোকেই বসতি কৰি আছে আনকি পুত্ৰ লগতে জি জোৱাইকো নিজৰ গাঁৱত সংস্থাপিত কৰি ৰণ বাহাদুৰ থাপাই গঢ়িছিল এই বৃহৎ গাঁওখন বিকম এম কম লৈকে পঢ়িছে নাই এতিয়ালৈকে চৰকাৰী চাকৰি এজনো নাই আমাৰ পৰিয়ালত নাই পোৱা নাই পোৱা একো চৰকাৰৰ ফালৰ পৰা আমাৰ একো পোৱা নাই ভোট দিছো একো পোৱা নাই ভোট দিছো প্ৰতিটো নিৰ্বাচনতে ৰঙাপৰাৰ এই নেপালী পাম গাঁওখনে বিশেষ গুৰুত্ব লাভ কৰি আহিছে
এইবাৰো প্ৰতিগৰাকী লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ চকু আছে এই গাঁওখনত। ভোট বিচাৰি সকলোৱে আহে যদিও উন্নয়নৰ সময়ত সকলোৱে পিছি দিয়াৰ অভিযোগ উত্থাপিত হৈ আহিছে গাঁওখনত। গতিকে গাঁওখনৰ 1200 ভোটাৰে কাক ভোট দিব তালৈ লক্ষ্য ৰাখিছে লোকসভা নিৰ্বাচনৰ প্ৰতিগৰাকী প্ৰাৰ্থীয়ে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।